নমস্কাৰ বন্ধুসকল, মই শোভন পৰিয়াল আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে কাইণ্ডলি ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰত থকা বেল আইকনটো ক্লিক কৰি দিব। বন্ধুসকল, আজি আমি আলোচনা কৰিম পাংচুৱেশ্যন পাৰ্ট 2 ভিডিঅ'খন। পাংচুৱেশ্যন পাৰ্ট 1 ভিডিঅ'ত আমি কমাৰ ব্যৱহাৰ সম্পৰ্কে আলোচনা কৰিছিলোঁ। আজি আমি ফুল ষ্টপৰ ব্যৱহাৰ সম্পৰ্কে আলোচনা কৰিম। তো ফুল ষ্টপ আপোনালোকে ইয়াত দেখিছেই, ফুল ষ্টপ যিটো এটা বিন্দু থাকে সেইটো বিন্দুটো ফুল ষ্টপ বুলি কোৱা হয়। অসমীয়াত তাক সেই তেনেকুৱা বিন্দুটোৰ কাম দাড়িয়ে কৰে, দাড়ি আৰু ফুল ষ্টপ একেই। Full stop, it represents the greatest pause and separation. ই দীৰ্ঘতম বিৰতি আৰু বাক্য পৃথক কৰিবলৈ ব্যৱহাৰ কৰা হয়। ফুল ষ্টপত আমি বুজিব লাগিব যে দীৰ্ঘতম বিৰতি মানে আমি যিকোনো এটা সেন্টেন্স পঢ়ি থাকোঁতে, বাক্য পঢ়ি থাকোঁতে ফুল ষ্টপ যদি পাওঁ তেনেহ'লে আমি অলপ দীঘল উশাহ লৈ পেলাই মানে অলপ ৰখি পেলাই তাৰপিছত পঢ়িবলৈ আৰম্ভ কৰিব লাগে আৰু বাক্য পৃথক কৰিবলৈ ইয়াক ব্যৱহাৰ কৰা হয়। নেক্সট, ফুল ষ্টপৰ ব্যৱহাৰ এ নম্বৰ মানে 1 নম্বৰ ব্যৱহাৰ আমি চাওঁ। ফুল ষ্টপ বাক্যৰ শেষত ব্যৱহাৰ কৰা হয়, যেনে চি ইজ মাই চিষ্টাৰ। এইটো আমি ফুল ষ্টপ দেখিছোঁ শেষত। এইটো ফুল ষ্টপটো বাক্য এটা শেষ হৈ গ'ল, তাই মোৰ ভণ্টি হয়, এই বাক্যটো শেষ হৈ গ'ল। তাৰপিছত আমাৰ ফুল ষ্টপ এটা দিয়া আছে। তাৰপিছত আছে আই লাভ মাই ইণ্ডিয়া। এইটো বাক্যটোত শেষত ফুল ষ্টপ দিয়া আছে, মানে যিকোনো বাক্য শেষ হোৱাৰ পিছত সাধাৰণতে ফুল ষ্টপ লগোৱা হয়। ফুল ষ্টপৰ 1 নম্বৰ ব্যৱহাৰ সেইটো। নেক্সট আমি চাওঁ ষ্টেটমেণ্ট, কমাণ্ড আৰু ইনডাইৰেক্ট কুৱেশ্যনৰ শেষত ফুল ষ্টপ ব্যৱহাৰ কৰা হয়। যেনে ষ্টেটমেণ্ট এটা উদাহৰণ, ডেট ইজ মাই ডগ। এইটো এটা ষ্টেটমেণ্ট, কোনোবা এটা উক্তি কৈছে, সেইটো হিচাপত তাৰ শেষত ফুল ষ্টপ দিয়া হৈছে। কমাণ্ড, ডণ্ট টাচ হাৰ। তাক তুমি নুচুবা তাইক। সেইটো এটা কমাণ্ড হয়, সেইটোৰ শেষতো ফুল ষ্টপ দিয়া থাকে। তাৰপিছত আছে ইনডাইৰেক্ট কুৱেশ্যন। ইনডাইৰেক্ট কুৱেশ্যন, চি আস্কড মি হোৱাট মাই নেম ৱাজ। আমি নেৰেশ্যনটো জানো, নেৰেশ্যন, ডাইৰেক্ট নেৰেশ্যন আৰু ইনডাইৰেক্ট নেৰেশ্যন যিটো থাকে, গতিকে সেই ডাইৰেক্ট ইনডাইৰেক্ট যিটো থাকে সেই কুৱেশ্যনত চি আস্কড মি হোৱাট মাই নেম ৱাজ। তো চি ছেইড হোৱাট ইজ ইয়'ৰ নেম বুলি যিটো ৰিপৰ্টেড স্পীচ আৰু ৰিপৰ্টিং স্পীচ যিটো থাকে, ৰিপৰ্টিং স্পীচ, সেই তেনেকৈ আমি নেৰেশ্যন চেঞ্জ কৰোঁতে আমি কেনেকৈ লিখোঁ, চি আস্কড মি হোৱাট মাই নেম ৱাজ। সেইটো সময়ত আমি ফুল ষ্টপটো শেষত বহাওঁ, তাত প্ৰশ্নবোধক চিন নহ'ব। নেক্সট, ফুল ষ্টপৰ ব্যৱহাৰ এব্ৰিভিয়েশ্যন মানে চমুকৈ লিখা শব্দ। এইটো চমুকৈ লিখা শব্দ এনেকৈ এইটো কাৰণে লিখিছোঁ। এব্ৰিভিয়েশ্যন বুলি ক'লে আমি সেইটোৱে বুজি পাব লাগিব, কাৰণ তাৰ প্ৰত্যেক যিটো সঠিক অসমীয়া শব্দ বিচাৰি পোৱা নাই মই, সেইকাৰণে এনেকৈ লিখিলোঁ চমুকৈ লিখা শব্দ বুলি। শব্দৰ পিছত ফুল ষ্টপৰ ব্যৱহাৰ কৰা হয়। যেনে চমুকৈ ধৰা কিবা এটা বি এড বুলি লিখিলোঁ, বেচেলাৰ ইন এডুকেশ্যন USA, ইউনাইটেড ষ্টেট অফ আমেৰিকা। এইটো শ্বৰ্টত যেনেকৈ লিখি পেলাই ফুল ষ্টপ দিয়া হয়, এইটো আপোনালোকে আগতে পাই আহিছে বোলে, এতিয়াও পাই আহিছে। PhD, নৱেম্বৰটো NOV লিখি পেলাই ফুল ষ্টপ দিয়া থাকে। ডিচেম্বৰ DEC, তাৰপিছত BA পাছ বুলি যিটো কয় B.A, মানে এব্ৰিভিয়েশ্যন মানে চমুকৈ কিবা এটা যদি শ্বৰ্ট ফৰ্মত যদি লিখা হয়, সেই তেনেকুৱা সময়ত ফুল ষ্টপৰ ব্যৱহাৰ কৰা হয়। তাৰ নেক্সটটো বৰফলা হ'ব। ফুল ষ্টপৰ পিছত কি হ'ব, প্ৰত্যেকটো যেতিয়াও ফুল ষ্টপৰ পিছত বৰফলাৰ পৰা আৰম্ভ হ'ব। ফুল ষ্টপৰ ব্যৱহাৰ নেক্সট চাওঁ। ইনিচিয়েল, শ্বৰ্ট নেমৰ পিছত ফুল ষ্টপ ব্যৱহাৰ কৰা হয়। যেনে বি বৰুৱা, বি লিখি পেলাই বৰুৱা লিখিলোঁ। এইটো বিয়ে কি বুজায়, যিকোনো বুজাব পাৰে, বেদান্ত, যিকোনো বন্তি যি হ'ব পাৰে। এছ খান, এইটো ছায়েদ খান হ'ব পাৰে, সুশান্ত খান হ'ব পাৰে, শ্বাহৰুখ খান হ'ব পাৰে। সেই তেনেকৈ UK গিৰি, এছ ৰাধাকৃষ্ণন, সৰ্বপল্লী ৰাধাকৃষ্ণন, HB শৰ্মা, হিমন্ত বিশ্ব শৰ্মা। সেই তেনেকৈ শ্বৰ্ট ফৰ্মত লিখিবৰ কাৰণে ইনিচিয়েল মানে শ্বৰ্ট ফৰ্মৰ যিটো শ্বৰ্ট নেমকেইটা লিখা হয়, সেইটো সময়ত আমি ফুল ষ্টপ ব্যৱহাৰ কৰিব পাৰোঁ। নেক্সট, টকা পইচা আৰু ঘণ্টা মিনিটৰ মাজত ফুল ষ্টপ ব্যৱহাৰ কৰা হয়। এইটো টকা, যেনে 25 টকা, 50 পইচা বুজাবৰ কাৰণে আমি 25 ফুল ষ্টপ 25.50 টকা, সেই তেনেকৈ আমি ফুল ষ্টপ ব্যৱহাৰ কৰোঁ। 500, এইটো আচলতে দশমিক হয়, কিন্তু ইংৰাজীত এইটো ফুল ষ্টপে কোৱা হয়, গতিকে এইটো ফুল ষ্টপে কৈ দিলোঁ। এইটো ডেচিমেল যিটো পইণ্ট হয়, সেইটো ফুল ষ্টপ বুলি আমি ইংৰাজী খাদ্যৰ হিচাপত আমি ফুল ষ্টপ বুলিয়ে বুজি পাওঁ। আমি গণিতত গ'লে সেইটো আকৌ দশমিক হৈ যাব, গতিকে এইটো 500.00 টকা হ'ল, মানে 500 ফুল ষ্টপ 00 টকা, সেইটো আমি টকা আৰু পইচা বুজাবলৈ। নেক্সট, আমি 3:45 সেইটো সময়টো বুজাবলৈ, সিমান বাজিছে বুলি কওঁতে, বা 12:30, 12:30 বাজিছে বুলি কওঁতে তাত আমি ফুল ষ্টপ লগাব লাগিব, তেতিয়া আমি বুজি পাবলৈ সক্ষম হ'ম। নেক্সট, ফুল ষ্টপৰ ব্যৱহাৰ আছে ইংৰাজীৰ তাৰিখ, ডেট লিখোঁতে দিন, মাহ আৰু বছৰৰ মাজত ফুল ষ্টপৰ ব্যৱহাৰ কৰা হয়। যেনে ফুল ষ্টপ ব্যৱহাৰ কৰিব পৰা এই এনেকুৱা যিটো, যদি আমি এইটো ফৰ্মত লিখোঁ 5 তাৰিখ 3 মাহ 2020 আৰু সেইটো বৰবন্ধনীত AD লিখা আছে, মানে আফটাৰ
ডেট মানে যীশু খ্ৰীষ্টৰ জন্মৰ মৃত্যুৰ সিমান পিছত মানে আজি যেনেকৈ আমি আজিকালি তাৰিখবিলাক লিখি থাকোঁ সেই তাৰিখকেইটা যদি এ ডিত লিখা থাকে তেনেহ'লে আমি ফুল ষ্টপ হিচাপে লিখিব পাৰোঁ কিন্তু আমি সচৰাচৰ যেনেকৈ তাৰিখ লিখোঁ সেইটো তাৰিখকেইটাত আমি ফুল ষ্টপ ব্যৱহাৰ কৰিব নোৱাৰোঁ এইটো আমাৰ এই অৰেঞ্জ কালাৰৰ ঘৰত দিয়া আছে ব্যৱহাৰ কৰিব নোৱাৰা বুলি সেইটো এই এনেকুৱা কণ্ডিশ্যনত এনেকুৱা চাইজত যদি লিখা হয় এনেকুৱা ছিষ্টেমত যদি তাৰিখ লিখা হয় তেনেহ'লে আমি তাত ফুল ষ্টপ ব্যৱহাৰ কৰিব নোৱাৰোঁ তিনিটা প্ৰকাৰে আমি তাৰিখ লিখাৰ ডিজাইনটো ইয়াত দিয়া আছে ইয়াত কমাৰ ব্যৱহাৰ সম্পৰ্কেও দিয়া আছে এইটো লাষ্টৰটো মে 9 2019 বুলি যিটো আছে তাত কমাৰ ব্যৱহাৰ সম্পৰ্কেও আছে বাকীখিনি আপোনালোকে এনেকৈ তাৰিখবিলাক লিখিব পাৰে যদি ফুল ষ্টপত তাৰিখ লিখিব বিচাৰে তেনেহ'লে এ ডি বুলি লিখি মেনশ্যন কৰিব লাগিব নেক্সট উড শব্দৰে আৰম্ভ কৰা বিনম্ৰ প্ৰশ্নবোধক বাক্যৰ শেষত প্ৰশ্নবোধক চিহ্নৰ সলনি ফুল ষ্টপ ব্যৱহাৰ কৰিব পাৰি হয় এইটো নকৰিবও পাৰি আমি প্ৰশ্নবোধক চিহ্নো দিব পাৰোঁ কিন্তু ফুল ষ্টপো দিব পাৰিম উড শব্দৰে আৰম্ভ হোৱা বাক্য এটা হ'ব লাগিব মানে প্ৰশ্ন এটা হ'ব লাগিব কিন্তু এইটো নৰম ভাষাত হ'ব লাগিব নম্ৰ ভাষাত উড ইউ লেণ্ড মি ইয়ৰ বুক ফৰ এ ডে তুমি মোক একদিনৰ কাৰণে তোমাৰ কিতাপখন দিবানে সেইটো সময়ত আমি ফুল ষ্টপটো ব্যৱহাৰ কৰিব পাৰোঁ নেক্সট আছে পূৰ্ণ শব্দ কমপ্লিট ৱৰ্ডৰ শেষৰ আখৰ এব্ৰিভিয়েশ্যনৰ শেষত থাকিলে ফুল ষ্টপৰ ব্যৱহাৰ নকৰিলেও বাক্য শুদ্ধ হ'ব যেনে ডক্টৰ ডি আৰ লিখি পেলাই আমি সচৰাচৰ কি কৰোঁ এম আৰ মিষ্টাৰ লিখি পেলাই আমি ফুল ষ্টপ দিওঁ কিন্তু সেইটো নিলিখিলেও বাক্যটো শুদ্ধ হ'ব কাৰণ ইয়াৰটো মেইন কথাটো কি এই ডক্টৰ যিটো দেখিছোঁ আমি এইটো বুজিবলৈ অলপ চেষ্টা কৰিব অলপ ভালকৈ চাব ডি আখৰ আছে প্ৰথমৰটো আৰু শেষৰ আৰ আখৰ আছে সেই আৰ আখৰটোৱে বাক্যটো মানে শব্দটো শেষৰ আখৰটো তাত লিখা হৈছে মিষ্টাৰো তেনেকুৱাই এম আছে প্ৰথমৰ তাৰপিছত শেষৰ আছে যদি প্ৰথমৰ আৰু শেষৰ আখৰ লিখা থাকে তেতিয়াহ'লে ফুল ষ্টপ নিদিলেও হ'ব মেথমেটিক্স ঠিক তেনেকুৱাই মেথ লিখি পেলাই পিছৰটো এছ লিখা আছে মেট্ৰিক্সৰ গতিকে তাত আমি ফুল ষ্টপ নিদিলেও হৈ যাব এনে ক্ষেত্ৰত ফুল ষ্টপ নিদিলেও চলিব দি থাকোঁ আমি সচৰাচৰ কিন্তু এনে ক্ষেত্ৰত ফুল ষ্টপ নিদিলেও চলিব তো আমাৰ আজি ভিডিঅ'খনত ইমানেই বন্ধুসকল আপোনালোকৰ ভিডিঅ' চাই কেনেকুৱা লাগিলে আপোনালোকে নিশ্চয় কমেণ্ট কৰি জনাব বুলি আশা ৰাখিলোঁ যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰি দিব আৰু কিবা ক'বলগীয়া থাকিলে কমেণ্ট কৰিব আৰু নেক্সট মই এইবোৰ ভিডিঅ' পাংচুৱেশ্যনৰ ভিডিঅ' মোৰ চিৰিজ মই 12টা আপোনালোকক দেখাইছিলোঁ প্ৰথম ভিডিঅ'টোত আপোনালোকে সেই চিৰিজত সেই 12টা ভিডিঅ' আপোনালোকে চাবলৈ পাব যদি আপোনালোকে ভাল পাইছে বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰিব ধন্যবাদ শেষলৈকে চোৱাৰ বাবে নমস্কাৰ